হয়, মই বৰ্তমান উপস্থিত আছোঁ নুমলীগড়ৰ কাষৰীয়া ফলঙনি উল্টাজান গাঁৱত। আমি যিহেতু ইয়াতে দেখা পাইছোঁ যে এখন কলবাৰীত আমি যিহেতু উপস্থিত আছোঁ, ইয়াৰ এজন উদীয়মান যুৱক যিগৰাকী যুৱকে অতি কষ্টৰে এখন কলবাৰী নিৰ্মাণ কৰি উলিয়াইছে আৰু তেখেতে নিজকে আত্মনিৰ্ভৰশীল হোৱাৰ চেষ্টা কৰিছে। মোৰ সতীৰ্থক মই সমগ্ৰ দিশালি দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। যিহেতু কলবাৰীৰ লগতে তেখেতে চাচি পুলি ৰুইছে, তেওঁলোকে ভোট জলকীয়া ৰুইছে, তেখেতে মাছৰ খেতি কৰিছে, এনেদৰেই তেখেতে বহুদিন ধৰি এই এনেদৰে তেখেতে কৃষি বিপ্লৱৰ জৰিয়তে অৰ্থনৈতিক বুনিয়াদ গঢ়াৰ চেষ্টা কৰি হাজাৰজন নিবনুৱাক লৈ তেখেতে এটা সপোন দেখুৱাইছে, যিহেতু এনেদৰে খেতি কৰি আৰু যিহেতু কৃষি বিপ্লৱৰ জৰিয়তে যে আত্মনিৰ্ভৰশীল হ'ব পাৰি তাৰে তেখেতে প্ৰস্তুতি কৰি অঞ্চলটোৰ বিভিন্ন মানে শিক্ষিত নিবনুৱা যুৱকসকলক আকৰ্ষিত কৰাৰ চেষ্টা কৰিছে। মই পোনে পোনে মই তেখেতৰ লগত কথা পাতি পাইছোঁ যিহেতু যে তেখেত মাৰ মাজত উপস্থিত আছে আৰু মই তেখেতৰ কথা পাতিছোঁ। কি নাম আপোনাৰ? মোৰ নামটো শ্ৰী জিন্তু ফুকন। হয়, ঘৰ? ঘৰ 1 নং উল্টাজান। আপুনি যে কল খেতি কৰিছে বা চাহ খেতি কৰিছে, ধৰক আপুনি চাচি পুলি খেতি কৰিছে, ধৰক কিমান দিনৰ পৰা এনেধৰণৰ কাৰ্যত আপুনি অৱতীৰ্ণ হয়? এইটো প্ৰায় আপোনাৰ 3 বছৰমান হ'ল। কল খেতি কৰাটো আপুনি কেতিয়া আৰম্ভ কৰিছে? কল খেতিটো এইবছৰ প্ৰথম কৰিছোঁ। কিমান কল খেতি কৰি আছে? কল আপোনাৰ 2000 জোপা আছে। কল কি জাতৰ আছে? এইটো জাহাজী G9 বুলি কয়, উন্নত জাতৰে আছে কল। আৰু লগতে দেখা পাইছোঁ আপোনাৰ এটা ফিচাৰী আপুনি ব্যৱসায় মাছৰ ব্যৱসায় কৰিছে। কিমান আছে মাছ আপোনাৰ? চান্দা আছে আপোনাৰ 2000 পিচমান চান্দা আছে এইবছৰ মেলা। চাচি দেখিছোঁ আপোনাৰ ডাঙৰ হৈ আহিছে, কিমানমান চাচি আছে? চাচি আপোনাৰ প্ৰায় 5 হাজাৰমান আছে, সৰুৱে ডাঙৰে। যিহেতু যিটো সময়ত মানুহে চাকৰিৰ পিছত দৌৰি আছে, হয়, যিটো সময়তে অসমৰ ল'ৰাই গৈ বহিৰাজ্যত কাম কৰি এই আত্মনিৰ্ভৰশীল চেষ্টা কৰিছে, যিটো ফলঙনিটো এটা ভিতৰুৱা অঞ্চল য'ত নেকি কোনো আত্মনিৰ্ভৰশীল হোৱাৰ কোনো চৰকাৰী কোনো ইয়াতে বিশেষ পদক্ষেপ নাই, তেনেহ'লে আপোনাৰ কেনেধৰণে মনটো আগবাঢ়ি গ'ল যে এনেদৰে আপুনি আত্মনিৰ্ভৰশীল চেষ্টা কৰিছে? হয়, চাকৰি মানে চাকৰি কৰাৰ ক্ষেত্ৰত মই চিন্তা কৰিলোঁ, মানে কি হ'ল চাকৰি বোলো চাকৰিৰ ভাগত কিমাননো লাগি থাকিম দৌৰি থাকিম, তাকে নিজে ভাবিলোঁ বোলো এনেকৈ বোলো এটা পৰ্যায় কৰি চাওঁ। প্ৰথম অৱস্থা সৰুকৈ কৰিছিলোঁ, তাৰপৰা ক্ৰমানে ক্ৰমানে বহলাই বহলাই গৈ এতিয়া এইটো পৰ্যায় পাইছোঁগৈ। কিন্তু চাকৰিৰ ক্ষেত্ৰতকৈ এই খেতি কৰি চলাটো নিচিনা আমেজ বেলেগ। মানে নতুন প্ৰজন্মৰ প্ৰতি আপোনাৰ কি আহ্বান থাকিব? মই নতুন প্ৰজন্ম কৈছোঁ যাতে আহক আৰু 10 জনে কৰক খেতিটো আৰু উন্নত হওক। হয়, এনেদৰে জিন্তু ফুকনৰ দৰে উদীয়মান যুৱকসকলে যিহেতু ফলঙনিত কৃষি চাহ বিপ্লৱৰ লৈতে আৰু লগতে তেওঁলোকে কৃষি বিপ্লৱৰ জৰিয়তে তেওঁ আত্মনিৰ্ভৰশীল চেষ্টা কৰিছে। মই যিহেতু মই সমগ্ৰ দিশালী পুনৰ সতীৰ্থক মই দেখাবৰ কাৰণে আহ্বান জনাইছোঁ যাতে কৃষি বিপ্লৱৰ জৰিয়তে অৰ্থনৈতিক বুনিয়াদ গঢ়ি নিজৰ লগতে নিজৰ পৰিয়ালটো আত্মসংস্থাপনৰ যি ব্যৱস্থা কৰিছে তাৰ কাৰণে আমি জিন্তু ফুকনক এইখন নিজৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ।